बर्तमान सूचना मिल्छ आजठु चौबिस तारिख जाँ राज्य कि छ जाखी हेर्नु सम्भावना रहेछ बुली विभाग पक्षहरू तिन हेर्नु सारा राज्यले प्रचण्ड ग्रीष्म प्रवाह लागबे समान्य त्राही मियो बो बोली भुवनेसर अञ्चलको विज्ञान पा केन्द्र पक्ष सूचना दि তে আচন্তু কে জিলা মানুহ কালবৈশাখী হোৱাৰ সম্ভাৱনা ৰৈছে এই সম্পৰ্কে সম্পূৰ্ণ অপডেট জানিব ভিডিঅ'কু শেষ পৰ্যন্ত দেখন্তু তাৰ সৈতে এই চেনেল যদি নোহোৱা কৰি আছিল এবলোক সবসক্ৰাইব কৰি পাখৰ আছুবা ঘণ্টিচিহ্ন দবাই দিয়া তে আজি তেইছ তাৰিখ চকাল আঠটা এইচবু জিলা কোনো ঘড়ী বজ্ৰপাত হোৱাৰ সম্ভাৱনা ৰচি তে ময়ুৰভঞ্জ কেন্দুঝৰ বা ভদ্ৰক ঢেঙানা গঞ্জাম গজপতি আৰু কন্ধম জিলাৰে কেতিয়ক স্থানে পৱন অধিক হৈ পাৰে এপৰ কি পৱন ৰোগ ঘণ্টা প্ৰত্যু পচাশ কিলোমিটৰ ৰপাৰে সেইপাই এইচব জিলা কোনো য়েলৱাৰ্ণিং জাৰি কৰা ঠিক সেইপৰি চবিছ তাৰিখে মধ্য কেন্দুঝৰ ময়ুৰভঞ্জ বালৰ ভদ্ৰ ঢেঙানা যাছপুৰ কেন্দ্ৰাপড়া জগতসিংপুৰ পুৰী কটক অনুগোল খোৰ্ধা নয়াগ বৌদ্ধ কন্ধম গঞ্জাম গজপতি জিলাৰে কাবৈশাখী হোৱাৰ সম্ভাৱনা ৰচি বুলি পাণিপাক বিভাগ পক্ষু সূচনা দিয়া যায় তাৰ এই সময়ৰ তাপমাত্ৰ দুই ডিগ্ৰী হ্ৰাস ঘটিবলৈ কাবৈশাখ সত্তে বিভ্যন্তৰীণ ওড়াৰ তাপমাত্ৰা হ্ৰাস হবাৰ সম্ভাৱনা নাই এইচবু জিলা কোনো সৰ্বোচ্চ তাপমাত্ৰা চিছ ডিগ্ৰী ৰ ତେବେ ଉପକୂଳ ଅଞ୍ଚଳରେ ଜଳୀୟ ବାଷ୍ପ ପରିମାଣ ଅଧିକ ରହୁଥିବାରୁ ତାତି ସାମାନ୍ୟ କମ୍ ଅନୁଭୂତ ହେଉଥିଲେ ବି ଗୁଳୁଗୁଳି ପରିସ୍ଥିତିକୁ ଅଧିକ ସଙ୍ଗୀର୍ଣ୍ଣ କରି ପକାଉଛି ତେବେ କାଳବୈଶାଖୀ ପରେ ଗୁଳୁଗୁଳିରୁ ସାମାନ୍ୟ ତ୍ରାହି ମିଳିବ ତେବେ ପରବର୍ତ୍ତୀ ସମୟରେ ଯଦି ସାମୁଦ୍ରିକ ବାୟୁର ପ୍ରଭାବ ଅଧିକ ରୁହେ ତେବେ ପୁଣି ଗୁଳୁଗୁଳି ହେବା ସମ୍ଭାବନା ରହିଛି ବୋଲି ଭାରତୀୟ ପାଣିପାଗ ବିଭାଗ ପକ୍ଷରୁ ଜାରି ଏହି ବୁଲେଟିନ୍ରେ କୁହାଯାଇଛି ତ ଏଥିଲା ପାଣିପାଗ ବିଭାଗ ପକ୍ଷରୁ ଲାଟେଷ୍ଟ ଅପଡ଼େଟ୍ ଆପଣମାନଙ୍କର କେଉଁ ଜିଲ୍ଲା ନିଶ୍ଚୟ କମେଣ୍ଟ କରି ଜଣାଇଦେବେ